নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ, বাস্তু তথা ৰাশিফল সম্বন্ধীয় ভিডিঅ' আলোচনা কৰোঁ। বলকজনতে আজি ভিডিঅ' জানি লওঁ জেঠ মাহত কোনকেইটা কাম আমি ফলত কৰিব নালাগে বা কোনবোৰ কৰিলে আমাৰ শুভ হয়। বলক ইয়াৰ বিষয়ে বিতংকৈ জানি লওঁ। আহক মূল ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ। ভিডিঅ'লৈ আগবাঢ়ি যোৱাৰ আগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। বন্ধুবান্ধৱে কল, জেঠ মাহত কেতিয়াও দুপৰীয়া সময়ত বিশেষকৈ অনাই বনাই ঘূৰি ফুৰিব নালাগে, কাৰণ এই সময়ত যথেষ্ট গৰম পোৱা যায়। গতিকে সেইকাৰণে অদৰকাৰী কামত ঘূৰি ফুৰিবলৈ মানা কৰা হয় জেঠ মাহত। এই মাহত পানী বেছি খাব লাগে, লগতে বেল ফল ভক্ষণ কৰিব লাগে, লগতে বেলৰ চৰপত আদি খালে যথেষ্ট শুভফল পোৱা যায় তথা পুণ্য হয়। এই মাহটোত পাৰিলে নহৰুৰ দৰে কিছুমান মছলাজাতীয় খাদ্য কমকৈ খাব লাগে আৰু গৰম উঠা খাদ্য কমকৈ খাব লাগে। এই মাহটোত বিভিন্ন জ্বৰৰ লগত জড়িত উৎসৱ পাৰ্বণো কৰা দেখা যায়। নিৰ্জলা একাদশী তথা গংগা দশহৰা আদিও এই মাহতে পালন কৰা হয়। বিধিগত নিয়মেৰে এই উৎসৱ পাৰ্বণবোৰ কৰিব পাৰিলে যথেষ্ট শুভফল লাভ হয় জীৱনত। এই মাহত পাৰিলে দিনত বেছিকৈ নুশুব, দিনত বেছিকৈ এই মাহত হ'লে মানুহ ৰোগী হোৱা দেখা যায়। পাৰিলে এই মাহত বেঙেনা আদি খাব নালাগে, কাৰণ এই মাহত বেঙেনা খালে দোষ লাগে বুলি কয় আৰু সন্তানৰ বিভিন্ন দোষ উৎপন্ন হয় বুলি কয়। গতিকে বেঙেনা পাৰিলে এই মাহটোত নাখাব। জেঠ মাহত জ্যেষ্ঠ পুত্ৰ নাইবা পুত্ৰীৰ বিবাহ সম্পন্ন কৰালে যথেষ্ট শুভফল লাভ হয়। যদি আপুনি একেবাৰে সুস্থ হৈ আছে তেনেহ'লে জেঠ মাহত আপুনি যদি এটা সময়ত মাত্ৰ ভোজন কৰে আৰু প্ৰচুৰ পৰিমাণে পুষ্টিকৰ খাদ্য খায় সেই সময়টোত, তেনেহ'লে এটা সময়ত ভোজন কৰিলেও চলি যায়, অৰ্থাৎ এবাৰ খালে হৈ যায়। এই মাহত তিলত দান কৰিলে অকাল মৃত্যুৰ পৰা বাচিব পাৰি। জেঠ মাহতে হনুমানে নিজৰ প্ৰভু শ্ৰীৰামচন্দ্ৰক লগ পাইছিল, গতিকে এই মাহটোত বিধিগত নিয়ম অনুসৰি হনুমানক পূজা অৰ্চনা কৰিলে যথেষ্ট শুভফল পোৱা যায়। বন্ধুবান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ ধন্যবাদ।